তেওঁলোকে মোহন বাসিজা জুনিয়র কলেজৰ সন্মুখৰ পৰা পশ্চিম আয়ঙ্গলকে উলিয়াইছিলে আজাদী কা মহোৎসৱৰ এক বিখত বাইক ৰেলি সজাগতা উপলক্ষে মই এই মুহূৰ্তত দেখুৱাইছো মই ভিডিঅ'টো লৈছে দেখাব আৰু পিছফালে একেবাৰে একেবাৰে তিৰংগা তিৰংগা হৈ পৰিছে সমগ্ৰ ৰাস্তাতে একেবাৰে জয় ধ্বনিত পৰিণত হৈছে ভাৰত মাতা কি জয়ৰে উৎফুল্লিত হৈছে সমগ্ৰ ৰাস্তাৰ এই মুহূৰ্তত কিছু কথা পাতিবলৈ যত্ন কৰি মোৰ হৈতে উপস্থিত আছে এহেঁতৰ এজন বিষয়ববীয়া তেখেতৰ ওচৰলৈ যাবলৈ প্ৰয়াস কৰিম আচলতে কেনেধৰণৰ কাৰ্যসূচী হাতত লৈছে আপোনালোকে এই বছৰ হয় ভাৰতীয় জনতা পাৰ্টী মায়ক মণ্ডল সমিতিৰ উদ্যোগত যুৱ মৰ্চাৰ সহযোগত ঝাৰগাঁও বিলাসিত খেলপথাৰৰ পৰা পশ্চিম মায়ঙলৈকে এক বাইক ৰেলীৰ আয়োজন কৰা হৈছে আৰু আজাদী কা অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি এই ৰেলীৰ আয়োজন কৰা হৈছে ভাৰতীয় জনতা পাৰ্টী কেন্দ্ৰীয় কমিটিয়ে যিয়ে 13 তাৰিখৰ পৰা 15 তাৰিখলৈকে হৰ ঘৰ তিৰংগাৰ যি কাৰ্যসূচী হাতত লৈছে তাৰ প্ৰচাৰ প্ৰসাৰ আৰু দেশপ্ৰেমৰ মনোভাৱ জগাই তোলাৰ বাবে আজিৰ এই ৰেলীৰ আয়োজন কৰা হৈছে সঁচাকৈ এক কথাত ক'বলৈ গ'লে এক ওচৰমুখৰ পৰিৱেশে বিৰাজ কৰিছে এই মুহূৰ্তত পবিতৰ দাদী তাত ভাৰত মাতা কি জয় ধ্বনিৰে উৎফুল্লিত হৈ পৰিছে মায়ঙৰ ৰাজপথ আৰু এনেধৰণে বিভিন্ন প্ৰান্তৰ পৰা আচলতে ৰাইজ আহি ওলাই আহিছে আচলতে হৰ ঘৰ তিৰংগা কাৰ্যসূচীৰ যি ৰূপায়ণ কৰিবলৈ সাধাৰণ জনতাক এক যি মেছেজ তেওঁলোকে দিবলৈ আৰম্ভ কৰিছে আৰু প্ৰধানমন্ত্ৰী মোদীৰ যি সপোন 72টা বছৰ গৰকাৰ পিছত এতিয়া ভাৰতৰ যি স্বাধীনতা দিৱস এই বছৰৰ এটি ব্যতিক্ৰম কৰিবলৈ তেওঁলোকে সাজু হোৱা পৰিলক্ষিত হৈছে কিয়নো এই বছৰ তেওঁলোকে আজাদী কা মহোৎসৱ পালন কৰাৰ বাবে আৰু মই কিছু কথা পাতিম আৰু বিশেষভাৱে আৰু লোক আছে মায়ং যুৱ মৰ্চা আৰু এজন বিষয়ববী আছে কি ক'ব যিহেতু এই বছৰ এটা আনন্দিতৰ দিন হয় আমি স্বাধীনতা পহৰ দিৱস উপলক্ষে আমাৰ যি কেন্দ্ৰীয় কাৰ্যসূচী দিছে সেই কেন্দ্ৰত আজি আমি পতাকা এটা বাইক ৰেলী কৰিছোঁ আমি জায়গাৰ পৰা পশ্চিম বেংগলৰ ৰেলী কৰিছোঁ আমাৰ বহুত আমাৰ সকলো ল'ৰা ওলাই যে সহযোগ সকলো ঘৰে ঘৰে যাতে তিৰংগা হয় এই পদক্ষেপ আমি ল'বলৈ চেষ্টা কৰিছোঁ নিশ্চয়কৈ এয়া হৈছে আচলতে ভাৰত মাতা কি জয় ধ্বনিৰ এক উৎসৱমুখৰ পৰিৱেশ এতিয়াও এক কথা ক'বলৈ গ'লে তিৰংগা তিৰংগা হৈ পৰিছে মায়ঙৰ ৰাজপথৰ আজি মুহূৰ্তত দেখুৱাইছে অসম লাইভ 24 প্ৰতিগৰাকী দৰ্শকক আচলতে এক কথাত ক'বলৈ গ'লে সকলোতে কেৱল হৰ ঘৰ তিৰংগা হৰ ঘৰ তিৰংগা হৰ ঘৰ তিৰংগা।